অসমীয়া মানুহৰ কৃষিৰ নতুন পদ্ধতি দেখুৱাবলৈ আগবাঢ়িছোঁ মোৰ বন্ধু বিজয় মহন্তৰ এয়া ভাত কেৰেলা খেতি বিভিন্ন ধৰণৰ খেতি কৰিছে তেওঁ তামোলবাৰী পাণবাৰী ভাতকেৰেলা খেতি ইত্যাদিকে ধৰি বিভিন্ন ধৰণৰ খেতি আছে বি জলকীয়া অৰ্থাৎ ভোট জলকীয়া বুলিও কোৱা হয় খুব সুন্দৰকৈ কৰিবৰ কাৰণে চেষ্টা কৰিছে তাৰ কিছু দৃশ্যাংশ মই কেমেৰাত বন্দী কৰি ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ আগবাঢ়িছোঁ আৰু এই ভিডিঅ'টি সাঁচি ৰখাৰ মূলতে হ'ল আমাৰ অসমীয়া কৃষকসকলেও যে কিবা এটা কৰিব পাৰে আৰু তাকে দেখি আন দহজনেও যাতে কৰে মই তাৰে উদ্দেশ্য আগত ৰাখিছোঁ আৰু খুব সুন্দৰকৈ বাৰীখন মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম কোমোৰা খেদালি আৰু তামোল বাৰীখনো মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ লমালমে লাগি আছে কিছু ঠাইত কিছু গছত তামোল গছত পাণ গান পাণ খুব ভাল উৎপাদন আৰু গ্ৰাহকসকলে ঘৰৰ পৰাই নিয়েহি বজাৰলৈ যোৱাৰ প্ৰয়োজনেই বোধ নকৰে যিমানখিনি হয় ঘৰতেই গ্ৰাহকসকলে আহি লৈ যায়হি খুব ভাল গান বানৰ খেতি কৰিছে ইয়াৰ ভাত কেৰেলা লাগি আছে মই আৰু ডাঙৰ বাৰীখন দেখুৱাবৰ কাৰণে চেষ্টা কৰিম এইবাৰ দেখুৱাবলৈ আগবাঢ়িছোঁ ভোট জলকীয়াৰ বাৰীখন ইয়াৰ ভোট জলকীয়াৰ খেতি খুব উন্নতমানৰ ইয়াৰ ভোট জলকীয়া যথেষ্ট ডাঙৰ হৈছে যথেষ্ট ডাঙৰ এইকেইটা ভোট জলকীয়া আৰু এনেকৈ কৃষকজনে আগবাঢ়ি গৈছে স্বাৱলম্বী হৈছে আন দহজন কৃষকৰ আদৰ্শ স্বৰূপ হৈ উঠক মই তাৰে আশা কৰিছোঁ ইয়াৰ পাছতে দেখুৱাম মই ডাঙৰ ভাতকেৰেলা বাৰীখন এইজনেই বিজয় মহন্ত মোৰ বন্ধু খেতিয়ক খুব সুন্দৰ কৃষি কৰ্ম কৰিছে আৰু কেনেকৈ স্বাৱলম্বী হৈছে মই তাকে দেখুৱাবৰ কাৰণে এই বাৰীখন তুলিছোঁ এয়া সূত্ৰেইবোৰ দেখিছে নহয় ভাতকেৰেলা ভাতকেৰেলা খেতি পটলৰ খেতি ভোট জলকীয়া কুন্দুলি পাণ গছ তামোল বাৰী খুব সুন্দৰ একো একোখন বাৰী পাতিবৰ কাৰণে সক্ষম হৈছে এয়া পটলৰ খেতি খুব সুন্দৰ প্ৰচেষ্টা ওপৰত ৰছীৰ সহায়ত খেদালি প্ৰস্তুত কৰিছে বাঁহৰ বাঁহ তামোল গছত বান্ধি দিছে পটলৰ খেতি যদি বতৰ ভাল হয় আৰু কৃষকজনৰ যিখিনি প্ৰচেষ্টা সেই প্ৰচেষ্টাৰ ফলতে এই খেতিডৰা যদি জীপাল হৈ উঠে নিশ্চয় খুব ভাল এটা উপাৰ্জন কৰিব পাৰিব কেঁচা খাম মাটিত পেলাই যি কৃষকে এনেদৰে চেষ্টা কৰিছে তেওঁলোক সফল হওক তেওঁলোকৰ জয়যাত্ৰা অক্ষুন্ন ৰাখক মই তাৰে আশা ৰাখিছোঁ আৰু মোৰ বন্ধু বিজয় মহন্তকো ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকৈ আগবাঢ়ি যাওক আদূৰ ভৱিষ্যতে তেওঁলোকৰ উন্নতি দেখিব পালে ময়ো ভাল পাম আৰু দহজন যাতে আমাৰ গাঁৱৰ কৃষক খেতিয়ক ওলাই আহে তাৰে আশা ৰাখিছোঁ পুনৰ নতুন এটি ভিডিঅ' জৰিয়তে সকলোকে লগ পাম ধন্যবাদ